বৰপেটাত গেং অফ থিয়ে চলাইছে থাৰৰ চিণ্ডিকেট। চিণ্ডিকেটৰ অভিকেন্দ্ৰ হৈছে বৰপেটা ৰোড। নামনি অসমৰ ফাঁচিবজাৰ খ্যাত বাণিজ্যিক নগৰী বৰপেটা ৰোডত হাউলীৰ মেহবুব আলম, কলগাছিয়াৰ জিন্নাত খান আৰু বৰপেটাৰ ৰেজাক খানে ৰাজসাহায্যযুক্ত হাৰৰ চিণ্ডিকেটৰ নেতৃত্ব দিয়াৰ বাতৰি আমাৰ পূৰ্বৰ প্ৰতিবেদনত সম্প্ৰচাৰ হৈছিল। জিলাখনৰ এক বিশেষ স্থানত অৱস্থিত এই গুদামত ৰাজসাহায্যযুক্ত হাৰক ৰিপেকেটিং কৰি মেঘালয়, মণিপুৰ আৰু ম্যানমাৰলৈ চোৰাং চালান কৰি আছে এই গেং অফ থিয়ে। গেং অফ থিৰ চৰ্দাৰ মেহবুব আলম। অলপতে এইজন মেহবুব আলমে হাৰৰ চোৰাং চালানৰ সময়ত শিলচৰ আৰক্ষীৰ হাতত ধৰা পৰি জেলৰ ভাত খাবলগীয়া হৈছিল। কিন্তু কুকুৰৰ নেজ যিদৰে এশ বছৰ নলাৰ ভিতৰত ভৰাই থলেও চিধা নহয়, ঠিক তেনেদৰেই জেলৰ পৰা ওলাই পুনৰ হাৰ চিণ্ডিকেটৰ নেতৃত্ব প্ৰদানত ব্যস্ত হৈ পৰিছে এইজন মেহবুব আলমে। আলমৰ সংগী হিচাপে আছে কলগাছিয়াৰ জিন্নাত খান। টিভি স্ক্ৰীণত প্ৰত্যক্ষ কৰক এইজন হাৰ মাফিয়া আব্দুল হালিম নামত এজন ক্ষুদ্ৰ চৰকাৰী সাৰ বিক্ৰী কেন্দ্ৰৰ গৰাকী, কিন্তু কাম কৰে ভয়ংকৰ ভয়ংকৰ। আৰু এইজন বৰপেটাৰ ৰেজাক খান। ৰেজাকৰো অতীতত আছে বহু কলংকিত কাহিনী। এই তিনি মাফিয়াই বছৰ বছৰ ধৰি দৰিদ্ৰ চহাৰ বাবে আবণ্টিত ৰাজসাহায্যযুক্ত ডি এ পি, এন পি কে, ইউ আৰ ই এ, এছ এছ পি আৰু এম অ' পি সাৰ ভুৱা আধাৰ কাৰ্ড যোগে সংগ্ৰহ কৰি অজ্ঞাত গোদামত সাৰৰ সৈতে নিমখ মিহলাই ৰিপেকেটিং কৰে। আৰু নিশাৰ আন্ধাৰত সেই ডুপ্লিকেট সাৰ মেঘালয়, মণিপুৰ আৰু ম্যানমাৰলৈ চোৰাং চালান কৰি আছে। নীৰৱ বৰপেটাৰ জিলা প্ৰশাসন। আৰক্ষী অধীক্ষকৰ অজ্ঞাতে থানা আৰক্ষী চকীৰ সৈতে আছে গেং অফ থ্ৰীৰ সনা পিটিকা। জিলা কৃষি বিষয়াও বন্দী চিণ্ডিকেটৰ মায়াজালত। গেং অফ থিয়ে কাৰ নম্বৰত লাভ কৰে ভুৱা আধাৰ কাৰ্ডৰ অটিপি। কোন বেংকৰ চি এছ পিৰ জৰিয়তে আছে এই নেক্সাছ? কোন এই গৌতম সাহা, নজরুল ইসলাম, রমেশ পোদ্দার আর কোন সার ব্যবসায়ী জড়িত হয়ে আছে এই ভয়ঙ্কর নেক্সাসত সকল তথ্য ফাদিল হব। ব্যুরো রিপোর্ট, প্রথম খবর।